বয়স ঘূৰাই পাৰিনে? আজিৰ তাৰিখত ডেকা হৈ থাকিবলৈ, ধুনীয়া হৈ থাকিবলৈ বা সুস্থ হৈ থাকিবলৈ, বা আজিৰ তাৰিখত ব্যক্তিগৰাকীৰ বয়স যিমান, 10 বছৰ পূৰ্বৰ সেই ব্যক্তিগৰাকী হৈ থাকিবলৈকে বিভিন্নজনে হয়তো বিভিন্ন পদ্ধতি অৱলম্বন কৰে। কোনোবাই কসমেটিক্স ব্যৱহাৰ কৰে, কোনোবাই ধুনীয়া হৈ থাকিবলৈ চাৰ্জাৰী ব্যৱহাৰ কৰে, কোনোবাই সুস্থ হৈ থাকিবলৈ বা 10 বছৰ পূৰ্বৰ ব্যক্তিজন হৈ থাকিবলৈকে হয়তো নিতৌ ব্যায়াম কৰে, আন বিভিন্ন ধৰণৰ পদ্ধতি পচন্দ কৰি লয়। কিন্তু এই মুহূৰ্তত যদি কওঁ, এনেকুৱা এটা পদ্ধতিৰে এগৰাকী ব্যক্তিয়ে প্ৰায় 10 বছৰ বয়স কমাই আনিলে, তেনেহ'লে নিশ্চয়কৈ আপুনিও আচৰিত হ'ব। আৰু এই বিশেষ ব্যক্তিগৰাকীয়ে অৱশ্যে যিটো পন্থা অৱলম্বন কৰিছে, সেয়া সচৰাচৰ সাধাৰণ কোনো এগৰাকী ব্যক্তিৰ বাবে হয়তো সম্ভৱ হৈ নুঠিবও পাৰে। কিন্তু বিজ্ঞানী মহলে ইয়াত এটা বাট দেখিছে, বিজ্ঞানী মহলে এটা হয়তো তেওঁলোকে ইংগিত পাইছে বা এটা তেওঁলোকে এনেকুৱা পথৰ সন্ধান কৰি উলিয়াবলৈ সক্ষম হৈছে যে বয়স কিমান বছৰ কমাই আনিব পাৰি, কিমান দিনত কিমান বছৰ ঘূৰাই পাব পাৰে এগৰাকী ব্যক্তিয়ে। আমি ক'বলৈ লৈছোঁ এগৰাকী বিশেষ ব্যক্তিৰ কথা, এগৰাকী আমেৰিকান নেভেল অফিচাৰ অৰ্থাৎ নৌসেনাৰ ৰিটায়াৰ্ড বিষয়াৰ কথা, অৱসৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে। জানেনে, তেওঁ প্ৰায় 3 মাহ অৰ্থাৎ 93টা দিন তেওঁ থাকিলে সাগৰৰ তলত, পানীৰ তলত, আটলাণ্টিক মহাসাগৰৰ তলত। আৰু এটা বিশেষ ধৰণৰ পদ, এটা বিশেষ ধৰণৰ চেম্বাৰ বুলিয়েই কওক, সেই ধৰণৰ চেম্বাৰটোত তেওঁ প্ৰায় 3 মাহ সময় পানীৰ তলত কটাই নিজৰ 10 বছৰ বয়স কমাই আনিছে। আচৰিত! আৰু এই মুহূৰ্তত এই বিষয়টোৱে বিশ্বৰ বিজ্ঞানী মহলত, বিশেষকৈ যিসকলে এই ক্ষেত্ৰত গৱেষণা কৰি আহিছে, অধ্যয়ন কৰি আহিছে, তেওঁলোকৰ বাবে এটা নতুন পথ মুকলি কৰিছে। ব্যক্তিগৰাকী হৈছে আমেৰিকাৰ জোসেফ ডিটুৰি, আৰু ডিটুৰি এটা বিশেষ এক্সপেৰিমেণ্টৰ অংশ হিচাপে তেওঁ আটলাণ্টিক মহাসাগৰৰ তলত প্ৰায় 3 মাহ সময়, প্ৰায় 93 দিন সময় কটায়। এটা বিশেষ ধৰণৰ চেম্বাৰৰ ভিতৰত বা কোঠা এটাৰ ভিতৰত তেওঁ এই 93টা দিন কটাই নিজৰ বয়স হৈছে কমাই আহিছে। সেইখিনি কথা কেনেকৈ প্ৰমাণিত হৈছে জানেনে? বিজ্ঞানীয়ে তেওঁৰ জেনেটিক লেভেলৰ তেওঁৰ পৰীক্ষা নিৰীক্ষা কিছু কৰি গম পাইছে যে তেওঁৰ DNAত কিছু সাল সলনি হৈছে। DNA কেপছ, টেলোমিয়াৰ্ছ, সেই টেলোমিয়াৰ্ছ বয়স বঢ়াৰ লগে লগে, DNA আমাৰ ক্ৰমোজমৰ এটা অংশ, বয়স বাঢ়ি যোৱাৰ লগে লগে এই কেপছবোৰ বা এই টেলোমিয়াৰ্ছ শ্ৰিংক কৰে, সংকুচিত হৈ আহে। কিন্তু জানেনে, এইগৰাকী ব্যক্তিৰ ক্ষেত্ৰত সেই DNA 20% যি পূৰ্বতকৈ, সেই DNAখিনি আগৰ অৰ্থাৎ 10 বছৰ পূৰ্বৰ স্থিতিলৈ উভতি আহিছে। প্ৰায় 20% DNA সংকুচিত হোৱাৰ পৰা পুনৰ সেই আগৰ স্থিতিলৈ উভতি গৈছে। আৰু ইয়ে কি বুজাইছে জানেনে? ই বুজাইছে যে ব্যক্তিগৰাকীৰ বয়স কমি গৈছে, আৰু ব্যক্তিগৰাকীৰ 3 মাহত বয়স কমিছে 10 বছৰ। কেৱল সেয়াই নহয়, ব্যক্তিগৰাকীৰ নিজৰ দেহতো বহুখিনি পৰিৱৰ্তন পাইছে, যেনে তেওঁৰ টোপনি ভাল হৈছে। আৰু কেৱল সেয়াই নহয়, তেওঁৰ ষ্টেম চেলৰ ক্ষেত্ৰতো কিছু আশাব্যঞ্জক, কিছু ভাল পৰিৱৰ্তন আহিছে। যি ষ্টেম চেলসমূহ আমাৰ বয়স বাঢ়ি যোৱাৰ লগে লগে বেলেগ ধৰণে কাম কৰে বা বেলেগ ধৰণে ইয়াৰ হয়তো কিছু পাৰ্থক্য, কিছু সাল সলনি আহি পৰে, কিন্তু এই ব্যক্তিগৰাকীৰ ক্ষেত্ৰত বয়স তেওঁ উভতাই পাইছে, অৰ্থাৎ তেওঁ ঘড়ি অৰ্থাৎ সময় তেওঁ উভতাই আনিবলৈ সক্ষম হৈছে। তেওঁ যি এক্সপেৰিমেণ্টৰ অংশ আছিলে, তাত বিজ্ঞানীসকলে আচলতে জানিবলৈ বিচাৰিছিলে যে পানীৰ তলত এগৰাকী ব্যক্তি থাকিলে কি হ'ব। পানীৰ তলত, পানীৰ তলত, বহুখিনি তলত, মানে মূল কথাটোৱে হৈছে চাপ, পানীৰ এটা নিজাকৈ চাপ থাকে, আৰু সেই চাপ এটাৰ মাজত থকা, যদিওবা ব্যক্তিগৰাকী এটা নিৰ্দিষ্ট পদ এটাৰ ভিতৰত আছিলে, এটা কোঠা এটাৰ ভিতৰত আছিলে, আৰু সেই কোঠাটো বৰ বেছি ডাঙৰো নহয়, কিন্তু যি চাপত তেওঁ আছিলে, সেই এটা চাপ সৃষ্টি কৰা তেনেকুৱা এটা পৰিৱেশত, অৰ্থাৎ বিজ্ঞানীয়ে বুজি উলিয়াবলৈ ক'ৰবাত সক্ষম হৈছে যে তেনেকুৱা চাপ থকা এটা পৰিৱেশত থাকিলে হয়তো একোগৰাকী লোকৰ নিজৰ হেৰুৱা বয়সখিনি উভতাই আনিব পৰাও হয়তো এসময়ত যাব পাৰে। ইতিমধ্যে কৈছোঁৱে যে ব্যক্তিগৰাকীৰ 60ৰ পৰা 64% তেওঁৰ টোপনি ভাল হৈছে, ভাল টোপনি আহিছে সমান্তৰালকৈ। যেনেকৈ আমি জানো যে সাধাৰণতে খোৱা বোৱাৰ অভ্যাস যদি বেয়া হয়, তেনেহ'লে কলেষ্টৰেল দেহত বাঢ়ে, আৰু এই কলেষ্টৰেল, কেতিয়াবা বেয়া কলেষ্টৰেল আমাৰ দেহৰ বাবে বেয়া হ'ব পাৰে, আৰু সেই কলেষ্টৰেল লেভেলো এই ব্যক্তিগৰাকীৰ ক্ষেত্ৰত পানীৰ তলত থকাৰ পিছত পূৰ্বৰ তুলনাত বহুখিনি ভাল স্থিতিলৈ আহিছে।
বহুতে হয়তো এই ধরনে অনুমান কৰিছে যে পানীৰ তলত থকাৰ যি এটা সাপ সৃষ্টি বা পানীৰ তলত সেই চেম্বাৰটো থাকিলে যি ধৰণৰ এটা সাপ চাৰিওফালে আছিলে তাৰ বাবে এই ব্যক্তি গৰাকীৰ দেহত এই ধৰণৰ পৰিৱৰ্তন আহিছে ইয়াৰ লগতে ব্যক্তি গৰাকীৰ জোসেফ ডিটুৰিৰ মেটাবলিজম অৰ্থাৎ আমাৰ দেহে যি ধৰণে কাম কৰে সেই মেটাবলিজমটো কিছু উন্নত এটা দিশ দেখা গৈছে তে মেটাবলিজম বাঢ়িছে অবশ্যে ডিটুৰিয়ে পানীৰ তলৰ সেই চেম্বাৰটোত এনেই শুই বহি দিন অতিবাহিত কৰা নাছিল তেওঁ কামো কৰিছিল তাৰ ভিতৰতে যিহেতু তেনেকুৱা নিৰ্দিষ্ট কিছু ব্যৱস্থা কৰি লোৱা হৈছিল আৰু কেৱল এয়াই নহয় পানীৰ তলতে 93 দিন অতিবাহিত কৰি গৱেষকৰ বাবে বা সেই বিশেষ এটা এক্সপেৰিমেণ্টৰ অংশ হৈ তেওঁ কিছু নতুন বাট মুকলি কৰাই নহয় তেওঁ পূৰ্বৰ এটা অভিলেখো ভংগ কৰিছে কিয়নো পূৰ্বৰ অভিলেখটো পানীৰ তলত থকাৰ এগৰাকী কোনো এগৰাকী ব্যক্তি পানীৰ তলত কটোৱাৰ যিটো অভিলেখ সেয়া আছিলে 73টা দিনৰ আৰু জোসেফ ডিটুৰিয়ে 93টা দিন কটাইছে পানীৰ তলত পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব যে এই তেওঁৰ যিখিনি গৱেষণাত বা তেওঁ পানীৰ তলত থাকি যি এটা সফলতা এক্সপেৰিমেণ্ট কৰি আহিলে যি ধৰণৰ গৱেষণাবোৰ আগবাঢ়িছে সেয়াই মানুহৰ লঞ্জিভিটি বা লাইফ স্পেন বা জীৱনকাল বৃদ্ধি কৰাৰ ক্ষেত্ৰত কিবা বিশেষ পৰিৱৰ্তন আনিব নেকি কিবা নতুন দিশ বিজ্ঞানীয়ে মুকলি কৰিব পাৰিব নেকি যিয়ে মানুহৰ আয়ুস দীঘলীয়া কৰে নমস্কাৰ